নমস্কাৰ বন্ধু-বান্ধৱীসকল, আজি মই মোৰ চেনেলটিত আন এটা নতুন ৰেচিপি লৈ আহিছোঁ। আজি মই বনাব লৈছোঁ কুকাৰত দিয়া পায়স। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, যাতে আগলৈ মোৰ নতুন ভিডিঅ'বোৰ চাই থাকিব পাৰে। আহকচোন এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। কুকাৰত দিয়া পায়স কেনেকৈ বনায়। কুকাৰত পায়স বনাবলৈ গাখীৰ লৈছোঁ 1.5 লিটাৰ, চাউল লৈছোঁ 250 গ্ৰাম, নাৰিকল এটা ৰুকি লৈছোঁ, চেনি লৈছোঁ, কিচমিচ লৈছোঁ, ইলাচি দুটা লৈছোঁ, তেজপাত 2 কিলা লৈছোঁ, কাজু বাদাম লৈছোঁ, কৰ্পূৰ লৈছোঁ। চাউলখিনিত তিয়াই থৈছিলোঁ, কুকাৰত এতিয়া দি ল'ম। গাখীৰখিনিও একেলগে দি ল'ম, চাউলখিনি গাখীৰতে সিজাই ল'ম। তেজপাতটো দি লৈছোঁ, ইলাচি দুটাও দি লৈছোঁ, কাজুখিনিও একেলগে দি ল'লোঁ কুকাৰতে। এতিয়া ঢাকনিখন লগাই গেছত বহাই দিলোঁ। 4-5টামান হুইচেল আহিব দিম। কুকাৰত সিজাই লোৱাৰ পিছত গাখীৰ অলপ আৰু ঢালি দিলোঁ, ৰাখি থৈ দিছিলোঁ। এতিয়া নাৰিকলখিনি দি ল'ম। এয়া নাৰিকলখিনি দি ল'লোঁ, ৰুকি লোৱা। এতিয়া লৰাই দিছোঁ। এনেকৈ লৰাই থাকিব লাগিব যাতে লাগি নধৰে। উতলি আছে, এতিয়া চেনিখিনি ইয়াত দি ল'ম। লৰাই দিছোঁ চেনি দিয়াৰ পিছত। এতিয়া ইয়াত কিচমিচখিনি দি ল'ম। কিচমিচখিনি দি দিলোঁ, লৰাই দিছোঁ। অলপ সময় এনেকৈ লৰাই থকাৰ পিছত নমাব পৰা হ'ব। জুইটো একেবাৰে কমাই লৈ লৰাই আছোঁ, লাগি নধৰাকৈ লৰাই দি আছোঁ। এতিয়া ইয়াত কৰ্পূৰখিনি দি ল'ম। কৰ্পূৰখিনি দি লৰাই দিছোঁ। এতিয়া নমাই থ'ব পৰা হৈ গ'ল। এয়া নমাই থ'লোঁ, পায়স হৈ গ'ল। এয়া পায়স হৈ গ'ল, খাবলৈ ৰেডি। কুকাৰত দিয়া পায়স খাবলৈ ৰেডি হৈ গ'ল। আপোনালোকে এনেকৈ বনাই চাব পাৰে। কুকাৰত দিয়া পায়স বনাবলৈ অতি সহজ হয়। আপোনালোকেও এনেকৈ কুকাৰত দি পায়স বনাই